আজি চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজিৰ প্ৰথম প্ৰশ্নটো হৈছে বুদ্ধাংক অৰ্থাৎ আই কিউ পদটো কোনে প্ৰৱৰ্তন কৰিছিল? এ নম্বৰ দি আছে ই এল থৰ্ণডাইক, বি নম্বৰ উইলিয়াম ষ্টাৰ্ণ, চি নম্বৰ আছে আলফ্ৰেড বিনেট, ডি নম্বৰ দি আছে ই এল টাৰমান। চ' এইটো কি হ'ব? বি নম্বৰটো শুদ্ধ হ'ব, উইলিয়াম ষ্টাৰ্ণ। তাৰপিছত দুই নম্বৰটো চাওক, জ্ঞানৰ সৰলতম এককটো হৈছে, চ' আমি জানো কি যে জ্ঞানৰ সৰলতম একক হৈছে কি? ধাৰণা। চ' এক নম্বৰ অভ্যাস, সংবেদন, ধাৰণা, উপলব্ধি। চ' কি হ'ব? চি নম্বৰটো শুদ্ধ হ'ব, বুজি পালেনে? তাৰপিছত চাওক, তিনি নম্বৰটো চাওক, বুদ্ধিমত্তাৰ দ্বিকাৰক তত্ত্ব কোনে আগবঢ়াইছিল? চাৰ্লছ স্পিয়াৰমেন, আলফ্ৰেড বিনেট, এল থাৰ্ষ্টন, ই এল থৰ্ণডাইক। চ' বুদ্ধিমত্তাৰ দ্বিকাৰক তথ্যটো চাৰ্লছ স্পিয়াৰমেন আগবঢ়াইছে, এই নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত চাৰি নম্বৰটো চাওক, মানসিক বয়সৰ ধাৰণা আগবঢ়োৱা ব্যক্তিগৰাকী হ'ল এল থাৰ্ষ্টন, লেইছ টাৰ্মান, উইলিয়াম ষ্টাৰ্ণ, আলফ্ৰেড বিনেট। চ' মানসিক বয়সৰ ধাৰণাটো আগবঢ়োৱা ব্যক্তিগৰাকী হৈছেগৈ এই ডি নম্বৰটো, আলফ্ৰেড বিনেট। তাৰপিছত পাঁচ নম্বৰটো চাওক, বেঞ্জামিন হৰ্ফৰ মতে সকলোৱে বাস্তৱিকতাক একে ধৰণে দেখে, আমি চৌদিশে কি দেখোঁ তাক ভাষাই পূৰ্ব নিৰ্ধাৰণ কৰে, আৰু বাস্তৱিকতাক ভিন্ন মানুহে ভিন্ন ধৰণে দেখে। দুই নম্বৰটো হৈছে, বাস্তৱিকতাৰ বাবে সকলো ভাষাৰ প্ৰকাশভংগী একে। এইটো কি হ'ব? আমাৰ বি নম্বৰটো শুদ্ধ হ'ব, যে আমি চৌদিশে কি দেখোঁ তাক ভাষাই পূৰ্ব নিৰ্ধাৰণ কৰে। তাৰপিছত ছিক্স নম্বৰটো চাওক, যে বুদ্ধাংক আই কিউ হৈছে, ইয়াৰ আমাৰ ফৰ্মুলাটো আছিল কি? আই কিউ, এইটো হৈছে আই কিউ জিকেল টু এম এ বাই চি ইন টু হাণ্ড্ৰেড, এইটো বি জি আছে আই কিউ জিকেল টু চি বাই এম এ ইন টু হাণ্ড্ৰেড, চি নম্বৰ আছে আই কিউ জিকেল টু এম এ বাই হাণ্ড্ৰেড ইন টু চি এ, আৰু আই কিউ জিকেল টু এম এ বাই চি এ ইন টু হাণ্ড্ৰেড। চ' আমাৰ এই ডি নম্বৰটো শুদ্ধ হ'ব, আই কিউ জিকেল টু হৈছে কি? মেণ্টেল এজ বাই ক্ৰনলজিকেল এজ ইন টু হাণ্ড্ৰেড, ডি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছতে চাওক, ব্যক্তিভেদে পাৰ্থক্য থকাৰ কাৰণ, ইণ্ডিভিজুৱেল যিটো ডিফাৰেঞ্চ, সেইটো হৈছে কি? কালানুক্ৰমিক বয়স, বংশগতিৰ পাৰ্থক্য, বুদ্ধিমত্তাৰ স্তৰ, ওপৰৰ আটাইকেইটা। সেই ইণ্ডিভিজুৱেল ডিফাৰেঞ্চ এই আটাইকেইটাৰ কাৰণে হয়। চ' কি হ'ব? ওপৰৰ আটাইকেইটা, ডি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত এইট নম্বৰটো চাওক, কালানুক্ৰমিক বয়সৰ দ্বাৰা আমি বুজোঁ যিটো কি হয়, এইটো হৈছে আমাৰ কি হ'ব, মানসিক বয়স, শাৰীৰিক বয়স, প্ৰশিক্ষণৰ বয়স ওপৰৰ এটাও নহয়। চ'টো কালানুক্ৰমিক বয়সৰ দ্বাৰা আমি কি বুজোঁ, শাৰীৰিক বয়স যিটো, ফিজিকেল যিটো এজ, এইটো বুজা হয়। তাৰপিছত নাইন নম্বৰটো হৈছে, সাধাৰণ বুদ্ধাংকৰ মান হৈছে হাণ্ড্ৰেডৰ পৰা ওৱান হাণ্ড্ৰেড টুৱেণ্টি, ওৱান হাণ্ড্ৰেড টুৱেণ্টিৰ পৰা ওৱান হাণ্ড্ৰেড ফিফটি, ছেভেণ্টিৰ পৰা হাণ্ড্ৰেড, টি নম্বৰটো নাইণ্টিৰ পৰা হাণ্ড্ৰেড টেন, এই ডি নম্বৰটো শুদ্ধ হ'ব, নাইণ্টিৰ পৰা হাণ্ড্ৰেড টেন। লিংগৰ ধাৰণাটো মানৱ সৃষ্ট, জীৱ বিজ্ঞানৰ সভ্যতা, আধুনিক ধাৰণা ওপৰত এটাও নহয়। চ' এইটো কি হ'ব? এ নম্বৰটো শুদ্ধ হ'ব, মানৱ সৃষ্ট। ইলেভেন নম্বৰটো চাওক, এজন ভাল শিক্ষক সেইজন যিয়ে এক নম্বৰটো প্ৰতিভাশালী শিক্ষাৰ্থীক বিশেষ ধৰণে ব্যৱহাৰ কৰে, শ্ৰেণীত থকা শিক্ষাৰ্থীৰ ধৰণ সম্পৰ্কে চিন্তিত নহয়, সকলোকে সমান ব্যৱহাৰ কৰে, শিকনত সমস্যা থকা আৰু অসম শিক্ষাৰ্থীক বিশেষ মনোযোগ দিয়ে। চ' এজন ভাল শিক্ষকে কি কৰিব, শ্ৰেণীত থকা সকলোকে কি কৰিব, সমানভাৱে চাব বা সমান ব্যৱহাৰ কৰিব। চ' চি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত টুৱেল্ভ নম্বৰটো চাওক, মনোযোগ শব্দৰ অৰ্থ কি? কোনো বস্তুৰ ফালে চোৱা, স্মৃতিত ৰখা, তাৰপিছত সচেতনতাৰ ওপৰত মনোযোগ দিয়া, কেইবাটাও বস্তুৰ ওপৰত মনোযোগ দিয়া। চ' এইটো কি? মনোযোগ শব্দৰ অৰ্থ হৈছে কি? চি নম্বৰটো, সচেতনতাৰ ওপৰত মনোযোগ দিয়া। তাৰপিছত থাৰ্টিন নম্বৰ, প্ৰচেষ্টাৰ ভুল শিক্ষা পদ্ধতিৰ কোনজন শিক্ষাবিদৰ সৃষ্টি? প্ৰচেষ্টা আৰু ট্ৰাইল এণ্ড ইৰৰ যিটো, এইটো হ'ব কি? থৰ্ণডাইক, বি নম্বৰটো শুদ্ধ হ'ব। তাৰপিছতো ফৰ্টিন নম্বৰটো চাওক, পাঠ পৰিকল্পনাৰ ধাৰণাৰ লগত জড়িত ব্যক্তিজন হৈছে ব্লুম, মৰিচন, জন ডুই, এণ্ড্ৰিউ পেষ্টালজি, এইটো এই নম্বৰটো হ'ব, ব্লুম।
15 নম্বৰত আছক 140ৰ পৰা 200ৰ ভিতৰত বুদ্ধাংক অৰ্থাৎ আই কিউ থকা ব্যক্তিক কোৱা হয়। এইটো কি বুলি ক'ব? অসাধাৰণ প্ৰতিভাশালী বুলি কোৱা হ'ব। 2 নম্বৰটো শুদ্ধ হ'ব। 60 নম্বৰত আছক বুদ্ধিমত্তাৰ পৰীক্ষাৰ পিতৃ হিচাপে জনা যায় ইয়েল টাৰ্মান, এল থাৰ্ষ্টন, ই এল থৰ্ণডাইক, 2 নম্বৰ আলফ্ৰেড বিনেট। চ' এইটো কিবা আলফ্ৰেড বিনেট হ'ব শুদ্ধ। 2 নম্বৰটো শুদ্ধ। 7 শেহতীয়া বাল্যকালৰ সমস্যা হৈছে 6ৰ পৰা 8, 7ৰ পৰা 10, 9ৰ পৰা 12 আৰু 10ৰ পৰা 12। চ' এইটো কি হ'ব? 9ৰ পৰা 12লৈকে এইটো কি হ'ব? শেহতীয়া বাল্যকালৰ যিটো এজ ৰেঞ্জ এইটো, চ' 3 নম্বৰটো শুদ্ধ হ'ব। তাৰ পিছৰটো চাওক 18 নম্বৰ, যে বুদ্ধিমত্তা হৈছে ভালদৰে বিচাৰ কৰা, ভালদৰে অনুভৱ কৰা আৰু ভালদৰে যুক্তি দৰ্শোৱাৰ ক্ষমতা। বুদ্ধিমত্তাৰ সংজ্ঞা আগবঢ়োৱা এই ব্যক্তিজন হৈছে আলফ্ৰেড বিনেট, লেইছ টাৰ্মান, উইলিয়াম ষ্টাৰ্ণ্ড, ই এল থৰ্ণডাইক। কিন্তু এই নম্বৰটো শুদ্ধ হ'ব, আলফ্ৰেড বিনেট। তাৰপিছত যে পূৰ্ব অভিজ্ঞতাক পুনৰ উৎপাদন কৰাৰ ক্ষমতাক যান্ত্ৰিকভাৱে ধ্যাস হিচাপে জনা যায়। যে পূৰ্ব অভিজ্ঞতাক পুনৰ উৎপাদন কৰাৰ ক্ষমতাক যান্ত্ৰিকভাৱে মুখস্থজনিত স্মৃতি বুলিহে জনা যায়। এইটো এই নম্বৰটো শুদ্ধ হ'ব। তাৰপিছত 20 নম্বৰ চাওক, শিক্ষাৰ্থীক বহুকেইটা উত্তৰৰ পৰা শুদ্ধ উত্তৰ বাছিবলৈ দিয়া প্ৰক্ৰিয়াক ঠেচ বুলি কোৱা হয়। এইটো কি ধৰণৰ পৰীক্ষা বুলি কোৱা হ'ব? বাক্য সম্পূৰ্ণ কৰা পৰীক্ষা, বহু বিকল্পী পৰীক্ষা, শুদ্ধ বা অশুদ্ধ আৰু ৰিজনী পৰীক্ষা। এইটো কি বুলি কোৱা? 2 নম্বৰ, বহু বিকল্পী পৰীক্ষা।